প্ৰকান্ত গাঁতেৰে পৰিপূৰ্ণ। দুবছৰ ধৰি ৰাস্তাটো নিৰ্মাণ কৰি আছে ঠিকাদাৰসকলে, কিন্তু আজিলৈকে সম্পূৰ্ণৰূপত কৰিব পৰা নাই। আমি তাৰ ব্যতিক্ৰম ৰূপে যিহেতু একাংশই কয় ছাত্ৰ সন্থাই আন্দোলন কৰে, গতিকে আমি হাতে কামে ৰাষ্ট্ৰীয় ঘাইপথৰ যিবিলাক প্ৰকাণ্ড গাঁত এইবিলাক পোতাৰ বাবে এটা কাৰ্যসূচী ঘোষণা কৰিছোঁ, গাঁত পোতা কাৰ্যসূচী। গতিকে আমি গাঁত পোতা কাৰ্যসূচী কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ। কিন্তু উল্লেখযোগ্য কথা হ'ল যে আমাৰ কাৰ্যসূচীৰ কথা গম পাই যোৱাকালি ৰাতি ঠিকাদাৰজনে লাচিত বৰফুকনৰ ৰূপত অৱতীৰ্ণ হৈ প্ৰকাণ্ড প্ৰকাণ্ড গাঁতবিলাক ৰাতিৰ ভিতৰতে তেওঁ বন্ধ কৰিলে। তেওঁলৈ ধন্যবাদ থাকিল। আৰু এই কামটো যদি তেওঁ এই সূক্ষ্ম কামখিনি যদি তেওঁ যদি প্ৰকৃততে যদি প্ৰথমতে যদি জনসাধাৰণৰ অসুবিধাবিলাক বুজ লৈ পেলাই যদি আগতেই পোতাহেঁতেন, এনেকুৱা ধৰণৰ কাৰ্যসূচী লোৱাৰ প্ৰয়োজনীয়তা নাছিলে। গতিকে চৰকাৰেও বুজিব লাগে, যিহেতু আজিকালি চৰকাৰী ৰজাঘৰীয়াবিলাকে তলেদি নগৈ আকাশেদি উৰিবলৈ আৰম্ভ কৰিছে, গতিকে তলত ঘূৰি ফুৰা জনসাধাৰণৰ কথা গুৰুত্ব সহকাৰে লৈ আমিও যে চলা ফুৰা কৰিব লাগে, আকাশত যোৱাৰ যে আমাৰ ক্ষমতা নাই, সেই কথাটো বুজি লৈ জনসাধাৰণৰ কাৰণে ৰাস্তাসমূহ মেৰামতি কৰি গাঁত চাঁতসমূহ বন্ধ কৰিব লাগে, নহ'লে বহু দুৰ্ঘটনা ঘটি বহু ৰাইজৰ ইয়াত প্ৰাণ গৈছে। ধন্যবাদ।